নমস্কাৰ ফ্ৰেণ্ড গল, নমস্কাৰ ফ্ৰেণ্ড গল, অসম পুলিচ আজি কেঁচা এছ আই লজিকেল ৰিজনিং এপ্টিটিউডৰ আজি ক্লাছ ছিক্সন পাৰ্ট ওৱান আনচাৰ ক'বলৈ লৈছোঁ। পাৰ্ট আপোনালোকে মোৰ ভিডিঅ' লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আগলৈ নতুন নতুন ভিডিঅ' পাই থাকিবলৈ। ক্লাছ ছিক্সন পাৰ্ট ওৱান, এই ক্লাছ ছিক্সনত চাৰিটা বস্তু দিয়া থাকিব, তাৰ তিনিটাৰ মিল থাকিব আৰু এটা অমিল থাকিব। আমি উত্তৰত অমিলটো বাছি উলিয়াই লিখিব লাগিব। চ' সেয়াই ক্লাছ ছিক্সন। ক্লাছ ছিক্সনৰ এইটো সহজ, তো ইয়াৰ তিনিটা মিল থাকিব, তাৰে আমি অমিলটো বাছি উলিয়াই লিখিব লাগিব। কুৱেশ্যন নম্বৰ ওৱান, এ চান, বি মুন, চি ষ্টাৰ, ডি ইউনিভাৰ্ছ। ইয়াৰ ভিতৰত চান মুন ষ্টাৰ একে বস্তু, কিন্তু ইউনিভাৰ্ছ এটা বেলেগ। ইউনিভাৰ্ছৰ ভিতৰতে এই চান মুন ষ্টাৰ থাকে, চ' ইয়াৰ ইউনিভাৰ্ছটো বেলেগ হ'ব, এনচাৰটো হ'ব নম্বৰ ডি, ইউনিভাৰ্ছ। কুৱেশ্যন নম্বৰ টু, ডলাৰ, য়েন, অউন্স, ফ্ৰেংক। ইয়াৰ ভিতৰত ডলাৰ, য়েন আৰু ফ্ৰেংক হৈছে কাৰেঞ্চি, টকা, কিন্তু নম্বৰ চি, অউন্সটো হৈছে এটা ৱেইটৰ একক, ইউনিট অফ ৱেইট, চ' এনচাৰ নম্বৰ চি, অউন্স। কুৱেশ্যন নম্বৰ থ্ৰী, ইঞ্জিনিয়াৰ, কাৰ্পেণ্টাৰ, ব্লেক স্মিথ, বাৰ্বাৰ। ইয়াৰ ভিতৰত ইঞ্জিনিয়াৰ, কাৰ্পেণ্টাৰ, ব্লেক স্মিথ ৰ' মেটেৰিয়েলছৰ প্ৰয়োজন হয়, কিন্তু বাৰ্বাৰ ৰ' মেটেৰিয়েলছৰ প্ৰয়োজন হয়, চ' নম্বৰ ডিটো অমিল আছে, চ' এনচাৰ নম্বৰ ডি, বাৰ্বাৰ। নম্বৰ ফ'ৰ, কুৰুক্ষেত্ৰ, চৰণা, পলাচী, হালিঘাটী। ইয়াৰ ভিতৰত কুৰুক্ষেত্ৰ, পলাচী আৰু হালিঘাটী এটা যুদ্ধক্ষেত্ৰ, কিন্তু চৰণাথ এটা ধাৰ্মিক অনুষ্ঠানৰ ঠাই, চ' চৰণাথ হ'ব এনচাৰ। কুৱেশ্যন নম্বৰ ছিক্স, এন চি মিটাৰ, য়াৰ্ড, কোৱাৰ্ট। ইয়াৰ ভিতৰত এন চি ইঞ্চ, মিটাৰ আৰু য়াৰ্ড হৈছে দূৰত্বৰ একক, ডিষ্টেঞ্চৰ ইউনিট হয়, কিন্তু কোৱাৰ্ট এটা লিকুইডৰ একক। নম্বৰ ছেভেন, ৰেডিয়াছ, আৰ্ক, ডায়মিটাৰ, ডায়েগনেল। ইয়াৰ ভিতৰত ৰেডিয়াছ, আৰ্ক আৰু ডায়মিটাৰ হৈছে চাৰ্কুলাৰ ইউনিট, কিন্তু ডায়েগনেল হৈছে ডায়েগনাল হৈছে স্কোৱাৰ বা ৰেক্টেংগুলাৰ ইউনিট। আকৌ নম্বৰ কুৱেশ্যন নম্বৰ এইট, ক্ৰ, ডাক, হুৱেল, টৰ্টইছ। ইয়াৰ ভিতৰত ক্ৰ, ডাক আৰু টৰ্টইছে এগছ দিয়ে, কিন্তু মামলছে এগছ নিদিয়ে, মামলছে পোৱালি দিয়ে, হুৱেলছে পোৱালি দিয়ে। নম্বৰ নাইন, চিম্পাঞ্জি, গোবিন, জাগৰ আৰু বাবুন। বাবুনৰ এই চাৰিটাৰ ভিতৰত চিম্পাঞ্জি, গোবিন আৰু বাবুনে বান্দৰ জাতি, কিন্তু জাগৰ হৈছে এটা মেকুৰী জাতি বস্তু। ইয়াৰ ভিতৰত 63 হৰণ যায়, কিন্তু 43, 53 আৰু 73 হৰণ নাযায়, চ' 63 হ'ব এনচাৰ, আৰু মিলটো 63। ইয়াৰ ভিতৰত তিনিটাৰ মিল আছে, চবৰে যোগফল 27 হয়, কিন্তু এ অপশ্যনৰ যোগফল 27 নহয়, চ' এনচাৰ হ'ব এ। নমস্কাৰ, ধন্যবাদ।